हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर। आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ভাতকেৰেলাৰ পুৰ। আমি একচুয়ালি অসমত এইটো ভাতকেৰেলাৰ পুৰ বুলি কওঁ, কিন্তু অসমৰ বাহিৰত কয় ভাতকেৰেলাৰ ভৰুৱা। গতিকে আহকচোন ভাতকেৰেলাৰ পুৰনো মই কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই ভাতকেৰেলা লৈছো আৰু ভাতকেৰেলাখিনি মই সিজাই লৈছো, লগতে আলুও লৈছিলো, আলুখিনিও সিজাই লৈছো। ইয়াত লৈছো মই এটা পিয়াজ আৰু লৈছো এটা কেঁচা জলকীয়া আৰু এইখিনিও মই কুটি লৈছো। ইয়াত লৈছো বেসন আৰু বেসনত দিছো মই শুকান জলকীয়া পাউডাৰ, নিমখ আৰু হালধি। এইখিনি এটা মই বেটাৰ বনাই লম। তাৰ আগতে মই এই ভাতকেৰেলাখিনি এই ভিতৰত থকা গোটেইখিনি উলিয়াই লম। এতিয়া প্ৰথমতে এই ভাতকেৰেলাৰ যিখিনি গুটি আছে এইখিনি মই এক্সট্ৰাকে উলিয়াই লম। মই চামুচখনে লাহেকে এয়া দেখিছে নহয়, এয়া উলিয়াই লৈছো। মই এনেকৈ গোটেই ভাতকেৰেলাৰ এনেকৈ গুটিখিনি উলিয়াই লম আৰু এইখিনি এক্সট্ৰাকৈ থৈ যাম। এতিয়া মই ভাতকেৰেলাৰ গুটি উলিয়াই হৈ গ'ল, এয়া দেখিছে নহয়। আৰু এতিয়া মই আলুখিনিৰ সৈতে এই গুটিখিনি লগতে পিয়াজখিনি যিখিনি মই কুটি থৈছিলোঁ সেইখিনি ফ্ৰাই কৰি ল'ম। এয়া মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু মই এতিয়া কেৰাহীত দিম তেল প্ৰায় মই 2 চামুচমান দিম। তেল ইয়াত বেছি দিব নালাগে। আৰু মই এতিয়া তেলখিনি গৰম হ'বলৈ দিছোঁ। মোৰ এতিয়া তেল গৰম হৈ গ'ল আৰু ইয়াত মই এতিয়া দিম কাটি থোৱা পিয়াজ আৰু জলকীয়াখিনি। আৰু এতিয়া মই এইখিনি অকণমান সময় ভাজি ল'ম। পিয়াজখিনি প্ৰায় ভাজি হৈ গৈছে আৰু ইয়াত দিম মই এতিয়া শুকান জলকীয়া পাউডাৰ। সোৱাদ অনুসৰি দিছোঁ মই নিমখ আৰু আধা চামুচ দিছোঁ মই হালধি পাউডাৰ। আৰু এইখিনি এতিয়া মই মিক্স কৰি ল'ম। এয়া মোৰ এতিয়া পিয়াজখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই দিম এই আলু আৰু ভাতকেৰেলাৰ গুটিখিনি। আৰু এতিয়া এই আলুখিনি এতিয়া মই হেতাখনেৰে এনেকৈ ভাঙি মিক্স কৰি ল'ম ভাতকেৰেলাৰ গুটিৰ লগত। আৰু এইখিনি এতিয়া মই অলপ সময় ভাজি ল'ম। আৰু এইখিনি ভাজি হয় মানে মই আপোনাৰ এই বেচনৰ যিটো বেটাৰ আছে সেই বেচনৰ বেটাৰটো এতিয়া মই ৰেডি কৰি ল'ম। এতিয়া মই বেচনৰ বেটাৰখিনি ৰেডি কৰি ল'ম। প্ৰথমতে এয়া হালধি, নিমখ আৰু জলকীয়া গুড়িখিনি বেচনৰ লগত মই মিলাই লৈছোঁ। আৰু এতিয়া মই অলপকৈ পানী এড কৰিম। মই একেবাৰে পানী এড কৰি নিদিওঁ, একেবাৰে পানী এড কৰি দিলে গুটি হৈ যাব এই বেচনখিনি। সেইকাৰণে মই অলপকৈ পানী এড কৰি দিছোঁ। আৰু আপোনালোকেও ঠিক তেনেকেই এই বেটাৰটো বনাই ল'ব। এয়া আলু আৰু ভাতকেৰেলাৰ গুটিখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এই আলুৰ এই বেটাৰটো মই অলপ সময় ঠাণ্ডা কৰি ল'ম। এয়া মোৰ এতিয়া আলুৰ বেটাৰখিনি ঠাণ্ডা হৈ গৈছে আৰু এতিয়া মই এই ভাতকেৰেলাৰ এই পিচটো হাতত লৈ লৈছোঁ আৰু এই বেটাৰটো যিটো আছে আলুৰ এই বেটাৰটো মই ইয়াৰ ভিতৰত এনেকৈ ভৰাই দিম। এয়া আৰু এইটো হিচাপত মই গোটেই বেটাৰখিনি ভাতকেৰেলাৰ ভিতৰত ভৰাই ল'ম। কেৰাহীত তেল দিছিলোঁ আৰু তেলখিনি অলৰেডি গৰম হৈ গৈছে। ভাতকেৰেলাৰ যিখিনি মই বেটাৰ বনাই থৈছিলোঁ এইখিনি এতিয়া মই এই বেচনৰ বেটাৰখিনি ইয়াৰ ওপৰত মই এড কৰিম। আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কৰিম। মই হাতেৰে এয়া লৈ লৈছোঁ আৰু এয়া মই পাতলকৈ দিছোঁ, বেছি ডাঠকৈ নাই দিয়া। কিন্তু বেটাৰটো মই অকণমান ডাঠকৈ বনাইছোঁ। ইয়াৰ ওপৰত দিওঁতে মই অকণমান পাতলকৈ দিছোঁ। বেছি ডাঠ হ'লে খাই ভাল নালাগিব, সেইকাৰণে পাতলকৈ মই বেটাৰটো লগাই দিছোঁ। এয়া দেখিছে নহয়, এয়া মোৰ এইটো ৰেডি হৈ গ'ল আৰু এতিয়া এইটো মই ফ্ৰাই কৰি ল'ম। এয়া এতিয়া মই তেলত দি দিছোঁ আৰু এনেকৈয়ে গোটেই ভাতকেৰেলাখিনি মই ভাজি ল'ম। মই এতিয়া ভাতকেৰেলাখিনি লুটিয়াই দিছোঁ। আৰু তল চাইডটো এতিয়া মই প্ৰায় 2 মিনিটৰ পৰা 3 মিনিটলৈকে ভাজি ল'ম। মোৰ এতিয়া ভাতকেৰেলাৰ পুৰ ৰেডি হৈ গ'ল। এইটোক একচুৱেলি ভাতকেৰেলাৰ পুৰ বুলি কয়। আৰু এনেই ধৰকচোন আমাৰ এনেই অসমৰ বাহিৰত একচুৱেলি ভৰুৱা ভাতকেৰেলা বুলি কয়। গতিকে এইখিনি এতিয়া মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু আপোনালোকক মই ছাৰ্ভিং প্লেটত এবাৰ ছাৰ্ভ কৰি দেখুৱাইছোঁ।
মোৰ ভাত কেৰেলাৰ পুৰ ৰেডি হৈ গ'ল আৰু আপোনালোকো এনেকৈ ঘৰত বনাই খাই চাব আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক প্লাছ কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব Breathe in the air, the light that surrounds me. If we hold ourselves together